অসম নর্থ ইষ্টৰ ডিজিটেল বেচটোলৈ সকলোকে স্বাগতম জনাইছো। মই সবিতা শর্মা আৰু আজি উপস্থিত আছো গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচন। মই সম্পূৰ্ণ দৃশ্য ভিডিঅ' জাৰ্ণালিষ্টক দেখাবলৈ অনুৰোধ জনাম। এক উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে। লুইত পাৰু কৃষ্ণচূড়া নগৰীত এতিয়া ক্ৰমাৎ নিৰ্বাচনৰ বতাহ, উদুলি মুদুলি পৰিৱেশ গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাকৰিত। গুৱাহাটী বিশ্ববিদ্যালয়ত 2024-25 বৰ্ষৰ যি সাধাৰণ নিৰ্বাচন, সেই নিৰ্বাচনক লৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত সৃষ্টি হৈছে এক উখল মাখল পৰিৱেশৰ। 26 ছাব্বিছ ছেপ্টেম্বৰত অৰ্থাৎ আজি অনুষ্ঠিত হৈছে সেই ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচন, আৰু আমি আপোনালোকক সেই দৃশ্য পোনপটীয়াভাৱে ভিডিঅ' জাৰ্ণেলিষ্টক দেখাবলৈ অনুৰোধ জনাইছোঁ। 15টাকৈ পদত 34 গৰাকী প্ৰাৰ্থীৰ মাজত হৈছে এই প্ৰতিদ্বন্দ্বিতা, আৰু সকলো প্ৰাৰ্থীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমস্যাবোৰ সমাধান কৰাৰ বাবে ইতিমধ্যে বহুতো প্ৰতিশ্ৰুতি আগবঢ়াইছে। আমি সেই প্ৰতিশ্ৰুতি ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ বা শুনাইছোঁ। আমি সম্পূৰ্ণ দৃশ্য দেখাবলৈ অনুৰোধ জনাইছোঁ। প্ৰতিকূল বতৰকো নেওচি অজস্ৰ ছাত্ৰ ছাত্ৰী আহি উপস্থিত হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাকৰিত। আৰু প্ৰায় 4,037 গৰাকী ভোটাৰৰ বাবদ 15টা পষ্টৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে 35 গৰাকী প্ৰতিদ্বন্দ্বীয়ে। এইবাৰ 3টা স্থানত অনুষ্ঠিত হৈছে এই ভোটগ্ৰহণ প্ৰক্ৰিয়া। ৰাতিপুৱা 9 বজাৰ পৰা অনুষ্ঠিত হৈছে এই ভোটগ্ৰহণ প্ৰক্ৰিয়া। আমি ইতিমধ্যে আমাৰ সন্মুখত ভালেকেইজন প্ৰতিদ্বন্দ্বী আছে, আমি তেওঁলোকৰ লগত কিছু কথা পাতিবলৈ যত্ন কৰোঁ। আহক, আপোনাৰ নামটো আৰু পৰিচয়টো দিব। হয়, মোৰ নাম যতীন্দ্ৰ প্ৰসাদ দাস। মই এইবাৰ ছাত্ৰকতা সাধাৰণ নিৰ্বাচনত ছাত্ৰ জোৰণীৰ কথা সম্পাদক অৰ্থাৎ ভইচ কমিউনিটি ছেক্ৰেটাৰী পদটিত আগবঢ়াইছোঁ। আৰু লগতে মই বাকী সকলো আন প্ৰাৰ্থীকো শুভেচ্ছা জনাইছোঁ যাতে সবৰে ভাল হওক আৰু সকলোৱে একেলগে মিলি যাতে কাম কৰিব পাৰোঁ। অনাগত দিনত কেনেকুৱা ধৰণৰ পৰিকল্পনা? হয়, যিহেতু মোৰ পদটো হ'ল ছাত্ৰজনীৰ কথা, তাৰ বাবে একো বিশেষ কোৱালিটিজ নালাগে। তথাপি মোৰ ইচ্ছা আছিল আগৰ পৰাই এইটো পদত আগবাঢ়ি যাবলৈ, যিহেতু মোৰ বহুখিনি অভিজ্ঞতা আছে ছাত্ৰজনীৰ কথাৰ লগত। আকৌ আগে পিছে মই কলেজীয়া লাইফতো মই বহুতখিনি সময় কটোৱা। আৰু কিমানখিনি আশা আছে জয়যুক্ত হ'ম বুলি? মই পজিটিভ আছোঁ বৰ্তমান। মানুহে কোৱা মতে মই পজিটিভ আছোঁ, কিন্তু ক'ব নোৱাৰি কি হয়, পজিটিভ আছোঁ বৰ্তমান। এতিয়া তেওঁলোকৰ পৰিকল্পনাৰ কথা আমাক ইতিমধ্যে জনালে, আৰু আমাৰ ফালৰ পৰা তেওঁলোকলৈ থাকিল অলেখ অযথ শুভকামনা। আমি সেই সম্পূৰ্ণ দৃশ্য দেখাবলৈ অনুৰোধ জনাইছোঁ যে যি জ্যেষ্ঠ কনিষ্ঠ সকলো ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে প্ৰতিকূল বতৰকো নেওচি গুৱাহাটী বিশ্ববিদ্যালয়ত আহি উপস্থিত হৈছে। ভোটদান কাৰ্যসূচী ইতিমধ্যে সমাপন কৰিছে তেওঁলোকে, আৰু আমি আপোনালোকক জনাইছোঁ যে 4,037টা পদত ইতিমধ্যে 35 গৰাকী ছাত্ৰ ছাত্ৰীয়ে এই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ক্ষমা কৰিব, 4,037 গৰাকী ভোটাৰ যিহেতু ভোটাৰ আছে, ইয়াত ভোটাৰ ছাত্ৰ ছাত্ৰী আছে, আৰু 34 গৰাকী গোটেই মিলি 34 গৰাকী ইতিমধ্যে প্ৰাৰ্থীয়ে ইতিমধ্যে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, আৰু 15টা পদ আছে গুৱাহাটী ইউনিভাৰ্চিটি। আৰু ইতিমধ্যে আমি সেই দৃশ্য কেমেৰা পাৰ্চনক ভিডিঅ' জাৰ্ণেলিষ্টক দেখাবলৈ অনুৰোধ জনাইছোঁ। সেই দৃশ্য এক উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে। ভোটদান কাৰ্যালয়ত এক উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে, আৰু ৰাতিপুৱা 9 বজাৰ পৰা ইতিমধ্যে সেই ভোটদান কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে। আমি আপোনালোকক সেই দৃশ্য পোনপটীয়াভাৱে নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শক দেখুৱাইছোঁ যে কেনেধৰণৰ এই উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে। আৰু প্ৰতিকূল বতৰকো নেওচি এই সময়ত আমি আপোনালোকক দেখাইছোঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাকৰি ইতিমধ্যে উদুলি মুদুলি পৰিৱেশৰ এক সৃষ্টি হৈছে। আমি ভিডিঅ' জাৰ্ণেলিষ্টে আপোনালোকক পোনপটীয়া দৃশ্য দেখাই আছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।